নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কেইবাটাও অফিচ এছিষ্টেণ্ট, পিয়ন, ড্ৰাইভাৰ ইত্যাদি পদৰ সম্পৰ্কত। অসমৰ কেইবাখনো জিলাত খালী হৈছে অফিচ এছিষ্টেণ্ট, পিয়ন, ড্ৰাইভাৰ ইত্যাদিৰ পোষ্ট। এই পোষ্টবোৰৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ বাবে যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া চাওক, চাৰিং জুডিচিয়েৰী ৰিক্ৰুইটমেণ্ট 2022 অৰ্থাৎ চাৰিঙত খালী হৈছে 7টা অফিচ এছিষ্টেণ্টৰ পদ। ইয়াত খালী হৈছে অফিচ এছিষ্টেণ্ট, অফিচ পিয়নৰ পদ। টোটেল ভেকেঞ্চি 7টা আৰু চেলাৰী চাওক 12,000ৰ পৰা 26,000 পাৰ মান্থ। জব লোকেশ্যন হ'ব চাৰিং, আছাম। পদসমূহ চাওক, টেকনিকেল এছিষ্টেণ্টৰ এটা পদ, ষ্টেনোগ্ৰাফাৰৰ এটা, অফিচ এছিষ্টেণ্টৰ 2টা, ড্ৰাইভাৰৰ এটা, অফিচ পিয়নৰ 2টা। গতিকে এই পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি কোৱালিফিকেশ্যন আপোনাৰ টেকনিকেল এছিষ্টেণ্টৰ বাবে হ'ব লাগিব আপুনি BCA আৰু ষ্টেনোগ্ৰাফাৰৰ বাবে 12 এণ্ড ডিপ্ল'মা লাগিব ষ্টেনোগ্ৰাফাৰৰ। অফিচ এছিষ্টেণ্টৰ বাবে লাগিব গ্ৰেজুৱেশ্যন আৰু ড্ৰাইভাৰৰ বাবে 8 পাছ। পিয়নৰ বাবেও 8 পাছ। গতিকে আপোনালোকে এইকেইটা পদৰ বাবে আবেদন কৰিব পাৰিব যদি আপোনালোকৰ বয়স 40 বছৰৰ ভিতৰত হয়। 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ ইয়াত নাই। চিলেকশ্যন প্ৰচেছ হ'ব ৰিটন টেষ্ট এণ্ড ইণ্টাৰভিউ। পোষ্ট ৱাইজ চেলাৰীখিনি আপোনালোকে চাই লওক। টেকনিকেল এছিষ্টেণ্টৰ 26,000 আৰু ষ্টেনোগ্ৰাফাৰৰ 20,000, অফিচ এছিষ্টেণ্টৰ 18,000, ড্ৰাইভাৰৰ 15,000, অফিচ পিয়নৰ 12,000। পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। বিশেষকৈ যিহেতু অফলাইন হ'ব, আপোনালোকে এইটো এড্ৰেছ চাই লওক। অফিচ অফ দ্য ডিষ্ট্ৰিক্ট, ছেশ্যন জাজ, চাৰিং, কাজলগাঁও PO, কাজলগাঁও চাৰিং, পিন 783385। এইটো এড্ৰেছত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ যিখন অফিচিয়েল নটিফিকেশ্যন, সেই নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। তাত গৈ আপোনালোকে এপ্লাই সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। ইম্পৰ্টেণ্ট ডেটটো আপোনালোকে চাওক। ষ্টাৰ্টিং ডেট ইতিমধ্যে 31/10ৰ পৰা ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হ'ল 15 নৱেম্বৰ। 15 নৱেম্বৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। বিশ্বনাথ ডিষ্ট্ৰিক্ট কোৰ্টতো খালী হৈছে কেইবাটাও পদ। তাতে পোষ্ট ডিটেইলছ চাওক। টোটেল ভেকেঞ্চি 4টা, পিয়ন আৰু ড্ৰাইভাৰৰ পোষ্ট। চেলাৰী 12,000ৰ পৰা 60,500 টকাৰ ভিতৰত হ'ব। জব লোকেশ্যন বিশ্বনাথ। এপ্লাই মোড অফলাইন হ'ব আৰু বিশ্বনাথ ডিষ্ট্ৰিক্ট কোৰ্ট অফিচিয়েল ৱেবছাইট যিটো চাওক, districts.ecourts.gov.in। পোষ্টসমূহ চাই লওক। পিয়নৰ 2টা, চকীদাৰৰ এটা, ড্ৰাইভাৰৰ এটা। পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। পিয়ন চকীদাৰৰ বাবে আপোনাৰ কোৱালিফিকেশ্যন হ'ব লাগিব 8, 9, 10, 12 অৰ্থাৎ আপুনি 12 পাছ বা 8 পাছ হ'লেও এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। ড্ৰাইভাৰৰ 8 পাছ হ'লেই হ'ব। এজ লিমিটটো আপোনালোকে চাই লওক। যিহেতু 40 ইয়াৰ্ছৰ ভিতৰত আপোনালোকৰ বয়স হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। 18 বছৰতকৈ কিন্তু কম হ'ব নালাগিব। এপ্লিকেশ্যন ফিজ নাই। চিলেকশ্যন প্ৰচিডিঅ'ৰ হ'ব ৰিটন টেষ্ট, স্কিল টেষ্ট আৰু ভাইভা হ'ব। দৰমহা চাওক। পিয়ন আৰু চকীদাৰৰ দৰমহা হ'ব 12,000ৰ পৰা 52,000 টকাৰ ভিতৰত। ড্ৰাইভাৰৰ দৰমহা 14,000ৰ পৰা 60,500 টকাৰ ভিতৰত। এপ্লাই যিহেতু অফলাইন হ'ব, গতিকে আপোনালোকে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট, বিশ্বনাথ, এড্ৰেছ ডিষ্ট্ৰিক্ট জুডিচিয়েল কোৰ্ট কেম্পাছ, বিশ্বনাথ, এইটো এড্ৰেছত আপোনালোকে এপ্লাই কৰিব লাগিব। মই ডেছক্ৰিপশ্যন বক্সত লিংক দিম। তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। ষ্টাৰ্টিং ডেট একেই 31 তাৰিখৰ পৰা আৰম্ভ হৈছে। 16 নৱেম্বৰলৈকে লাষ্ট ডেট আছে। গতিকে আপোনালোকে অতি সোনকালে এই পদসমূহৰ বাবে আবেদন কৰিব লাগিব। নেক্সট চাওক, হোজাই ডিষ্ট্ৰিক্ট কোৰ্টতো খালী হৈছে 7টাকৈ পদ। এই পদসমূহ হ'ল অফিচ পিয়ন আৰু ষ্টেনোগ্ৰাফাৰ। টোটেল ভেকেঞ্চি 7টা। চেলাৰী চাওক 22,000ৰ পৰা 36,000 টকাৰ ভিতৰত। জব লোকেশ্যন হোজাই হ'ব। এপ্লাই মোড অফলাইন। হোজাই কোৰ্টত আপোনালোকৰ পোষ্ট আছে চাওক। টেকনিকেল এছিষ্টেণ্টৰ এটা, ষ্টেনোগ্ৰাফাৰৰ এটা, অফিচ এছিষ্টেণ্টৰ 2টা আৰু ড্ৰাইভাৰৰ এটা, অফিচ পিয়নৰ 2টা পোষ্ট। কোৱালিফিকেশ্যনখিনি আপোনালোকে চাই লওক। টেকনিকেল এছিষ্টেণ্টৰ বাবে ডিপ্ল'মা, BSc, BCA বা পোষ্ট গ্ৰেজুৱেশ্যন। টেকনিকেল এছিষ্টেণ্টৰ বাবে এইখিনি লাগিব আৰু ষ্টেনোগ্ৰাফাৰৰ বাবে 12 পাছ হ'লেই হ'ব, লগত ডিপ্ল'মা লাগিব। অফিচ এছিষ্টেণ্টৰ বাবে গ্ৰেজুৱেশ্যন আৰু ড্ৰাইভাৰৰ আৰু অফিচ পিয়ন, ড্ৰাইভাৰ আৰু অফিচ পিয়নৰ বাবে 8 পাছ হ'লেই হ'ব। এজ লিমিট আপোনালোকৰ একেই 40 বছৰৰ ওপৰত হ'ব লাগিব। এপ্লিকেশ্যন ফিজ নাই। গতিকে চিলেকশ্যন প্ৰচেছটো একেই থাকিব। ভাইভা হ'ব, স্কিল টেষ্ট হ'ব, ৰিটন টেষ্ট হ'ব। দৰমহা আপোনালোকে চাওক। টেকনিকেল এছিষ্টেণ্টৰ 26,000, ষ্টেনোগ্ৰাফাৰ 20,000, অফিচ এছিষ্টেণ্টৰ 18,000ৰ পৰা 36,000,
ড্ৰাইভাৰৰ 15,000, অফিচ পিয়নৰ 12,000 পৰা 24,000 টকাৰ ভিতৰত। এপ্লাই যিহেতু আপোনালোকে অফলাইনত কৰিব লাগিব, গতিকে অফলাইনত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু ডিষ্ট্ৰিক্ট ছেছন জাজ হোজাই আছাম এইটো এড্ৰেছত আপোনালোকে এপ্লাই কৰিলেই হ'ব। 30 নৱেম্বৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ এইকেইটা তথ্য আগবঢ়াইছোঁ। আৰু প্ৰতিটো ৰিক্ৰুইটমেণ্টৰে অফিচিয়েল যিখন নটিফিকেশ্যন তাৰ PDF-ৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে তাত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। ধন্যবাদ।